এনেকুৱা পৰিৱেশত এইখন বজাই বজাই মই এটা গানে আৱিষ্কাৰ কৰিব পাৰিলে এইখন গীটাৰত কেৱল সুৰুজৰ অধিকাৰ আছে সুৰুজ প্ৰথমে তেওঁৰ আঙুলিৰ পৰা কৰিব লাগিব মামা আকৌ সুৰুজ এই সুৰুজে মোৰ কেৰিয়াৰ ধ্বংস কৰিব যেন পাব মামা সুৰুজৰ বিষয়ে তেনেকৈ নকবা কিন্তু হয় নেকি ঠিক আছে নক'ব কোনোবা সুৰুজ মৰাই প্ৰতিবাৰ হেঙাৰ হ'ব নোৱাৰে পিছে ভাগিনা তুমি যে এইখন লৈ ইয়াত গৈ আছা পিছে সুৰুজ ইয়ালৈ আহিবনে নাই আহিবও পাৰে নাহিবও পাৰে লগ পাবও পাৰোঁ নাপাবও পাৰোঁ কিন্তু মোৰ অপেক্ষা কৰাটো কোনো আপত্তি নাই নাইতো হয় নমস্কাৰ মোৰ নাম ভৰসা মই আপোনাৰ বাবে ইয়াত ৰৈ আছোঁ মোৰ বাবে কি হ'ব আপুনি সুৰুজ নহয় জানো ৰক্ষা ভগৱান ৰক্ষা ভাগিনা অৱশেষত লগ পালা তোমালোকে কথা পতা মই গছজোপাৰ তলত বহি প্ৰথম সাক্ষাতৰ ওপৰত এটা ৰোমান্টিক চং আৱিষ্কাৰ কৰোঁ ভাগিনা নহয় মানে এতিয়া মোৰ সম্বন্ধীয় মামা অলপ পানী তাই কওকচোন আপোনাৰ কি ক'বলগীয়া আছে বহুত কথাই ক'বলগীয়া আছে আপোনাৰ মোৰ আশা সপোন হেঁপাহবোৰৰ কথা ক'ব লগা আছে আপোনাৰ মানে কথাবোৰ বৰ ঠিক বুজা নাই মই কিন্তু ঠিকে বুজি পাইছোঁ অলপ সময় কথা পাত তই বুজি দেখাতে নহয় তোমালোকে কথা পাতা মই সৌখিনিতে ৰৈ আছোঁ আৰে কথা পাত না ভাই মই আছোঁ কথা কওকচোন আপোনাৰ কি ক'বলগীয়া আছে আপোনাৰ মই কেইবাখনো ফাংচন চাইছোঁ আপোনাৰ নাম শুনিলে মই গৈ ওলাল এজন দৰ্শক হিচাপে থেংক ইউ সঁচাকৈ আপোনাৰ গানবোৰ বহুত ভাল লাগে সঁচা কথা ক'বলৈ হ'লে আপোনাৰ গানৰ প্ৰেমত পৰিছোঁ চিধাকৈ ক'বলৈ হ'লে আপোনাৰ গানৰ এটি সুৰ হৈ থাকিব বিচাৰোঁ আপোনাৰ গানৰ ছন্দ হৈ থাকিব বিচাৰোঁ আপুনি বেছি আৱেগিক হৈ পৰিছে প্লিজ আৱেগ বুলি নক'ব এয়া মোৰ হৃদয়ৰ স্পষ্ট ঘোষণা চাওক মই গান ভাল পাওঁ কিন্তু গান গাই মই মোৰ পৰিয়ালটো চলাব নোৱাৰোঁ বহুত কষ্ট কৰি এটা চাকৰি পাইছোঁ সিহঁতক সুখী কৰাৰ এটা ৰাস্তা বিচাৰি পাইছোঁ ঘৰ আৰু চাকৰি এতিয়া মোৰ দায়িত্বও বহুত বাঢ়িছে আপোনাৰ দায়িত্ববোৰৰ সামান্য বলম্বিত আৰু মুখ কৰিব নোৱাৰেনে আমি তেনেই সাধাৰণ মানুহ দায়িত্ববোৰ বৰ গধুৰ ৰাস্তাবোৰ ৰখোৱা পকোৱা আৰু তেনেকুৱা ৰাস্তাৰে আপুনি হয়তো নোৱাৰিব ৰাস্তা যিমানেই অকাপুকা নহওক কিয় আপুনি হাতত হাত ধৰিলে নিশ্চয় আগুৱাই যাব পাৰিম আপুনি এই গীটাৰখন মই আপোনাৰ কাৰণে আনিছোঁ বৰ মৰমত আনিছোঁ বজা বহা মোৰ ফোন নম্বৰটো লিখা আছে আপোনাৰ ফোনৰ কাৰণে মই অপেক্ষা কৰিম